নমস্কাৰ ক্লাছ টেন ছাইন্সৰ চেপ্তাৰ নাইন বংশগতি কৰ্ম বিকাশ হেৰিডিটিয়ান ইভলিউচন পেজ নম্বৰ ওৱান ফিফটি এইট আৰু এটা কুৱেশ্যন আছিলে বেক্টেৰিয়া মকৰা মাছ আৰু চিম্পাঞ্জীৰ ভিতৰত কোনটো প্ৰজাতিৰ জীৱৰ দেশৰ গঠন বিৱৰ্তনৰ দিশত অতি উচ্চৰ আৰু যদি উচ্চস্তৰ হয় কিয় উচ্চস্তৰ চ' সেইটো এনচাৰটো সি কেনেকুৱা হ'ব যে বেক্টেৰিয়া মকৰা মাছ আৰু চিম্পাঞ্জী দৈহিক গঠন কেতিয়াও আমি বিবৰ্তন সূত্ৰৰ মাজে তুলনা কৰিব নোৱাৰো কাৰণ গোটেইকেইটা প্ৰজাতিটো তেওঁলোকৰ অৰিজিনেল যিটো চৰ্চ হয় সেইটো বেলেগ বেলেগ হয় গতিকে আমি সেইকেইটা বিৱৰ্তনেদি তেওঁলোকক আমি কম্পেয়াৰ কৰিব কেতিয়াও নোৱাৰো উল্লেখিত সকলো জীৱ বহু বছৰৰ বিৱৰ্তনৰ ফলত বৰ্তমান দেহৰ গঠন জটিল আৰু সুকীয়া গতিকে এইখিনি কি হৈছে তেওঁলোকে বছৰ বছৰ বিৱৰ্তনৰ ফলত এই গোটেই জীৱৰ দৈহিক গঠনখিনি কমপ্লিটলি সুকীয়া আৰু জটিল হয় যথেষ্ট কমপ্লেক্স কিন্তু দেশৰ গঠন জটিল হ'লে যে সকলো দিশত পাৰ্গত দেশ সেইটোও কেতিয়াও আমি ক'ব নোৱাৰোঁ এই জীৱখিনিয়ে কি হৈছে দেশৰ গঠনটো যদিও বা জটিল চিম্পাঞ্জী বা মকৰা বা মাছৰ কিন্তু জটিল মানে যে তেওঁলোক সকলো ক্ষেত্ৰতে পাৰ্গত বা সকলো ক্ষেত্ৰতে মিলিব পাৰিব সেইটো কথা নহয় কিছুমান পানীৰ গঠন অতি সৰল যদিও সকলো পৰিগ্ৰহণ নিজকে খাপ খুৱাই ল'ব পাৰে উদাহৰণস্বৰূপে বেক্টেৰিয়া বেক্টেৰিয়াটো যথেষ্ট তেওঁলোকৰ দেশৰ যিটো কমপ্লেক্সি গঠনটো যথেষ্ট সৰল হয় কিন্তু তেওঁলোকে বেক্টেৰিয়াই প্ৰতিটো পৰিৱেশতে নিজক খাপ খুৱাব পাৰে প্ৰতিটো জলবায়ুতে নিজক ৰাখিব পাৰে কিন্তু ধৰা হ'ল মাঘ বা চিম্পান যি বা ইয়াত যিকেইটা এক্সাম্পুল দিছে মকৰা তেওঁলোকে সেই জীৱখিনিয়ে প্ৰতিটো পৰিৱেশৰ লগত নিজক খাপ খুৱাব নোৱাৰে গতিকে বিৱৰ্তনৰ দিশত এইখিনিক আমি কোনটো উচ্চস্তৰ বা কোনটো তলৰ সেনেকুৱা কোনো কম্পেৰিজন নাহে গতিকে এইটো এনচাৰটো এইখিনি যদি কিবা ডাউট থাকে মোক জনাবা থেংক ইউ